সুদীর্ঘ পঞ্চল্লিশ বছর কংগ্রেসের দখলত থাকা আঠাইশ নং গোসাইগাঁও বিধানসভা সমষ্টি পুনের উদ্ধার এইবার হবই। বিগত নির্বাচনত মহাজোঁটৰ প্রার্থী গোসাইগাঁও সমষ্টিৰ পৰা বিপুল ভোটত জয় হৈছিল। সেই অনুপাতে গোসাইগাঁও সমষ্টিৰ উপনির্বাচনত কংগ্রেস দলরে জয় হব এইবুলি কংগ্রেস দলৰ প্রার্থী জুবেল টুডুয়ে কয়। আজি সমষ্টিটোৰ শ্রীরামপুরস্থিত হাতীধুরা ব্লক কংগ্রেসৰ কার্যালয়ত কংগ্রেস দলৰ প্রার্থী টুডুক ব্লক কংগ্রেস, জিলা কংগ্রেস, মণ্ডল কংগ্রেসে বিপুলভাবে সম্বর্ধনা জনায়। সম্বর্ধনা জনোৱাৰ অন্তত এক সংবাদমেলৰ জৰিয়তে কংগ্রেসৰ প্রার্থী জুবেল টুডুয়ে কয় যে বিপিএফ দলৰ পৰা পোন্ধৰটা বছৰে গোসাইগাঁও সমষ্টিৰ দখলত ৰাখিবলৈ সক্ষম হৈছিল যদিও সমষ্টিৰ উন্নয়ন কৰিবলৈ সক্ষম নহল। ইউপিপিএল দলে মোক বাহিৰৰ সমষ্টিৰ মানুহ বুলি যি অভিযোগ কৰিছে সেয়া ভিত্তিহীন, কাৰণ মই গোসাইগাঁও সমষ্টিত বিশ বছৰ ধৰি আছো আৰু ইয়াত মোৰ বাসগৃহ আছে। কংগ্ৰেছৰ প্ৰাৰ্থী জুবেল টুডুয়ে অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ লগতে প্ৰদেশ কংগ্ৰেছ কমিটিক ধন্যবাদ জ্ঞাপন কৰে আৰু কোকৰাঝাৰ জিলা কংগ্ৰেছ কমিটিৰ সভাপতি সম্পাদকক ধন্যবাদ জ্ঞাপন কৰে। গোসাইগাঁৱৰ পৰা আজিজুল হকৰ ৰিপৰ্ট ডিবি।